Hello guys, welcome to my channel. Today I am going to talk to you about the book. Namaskar, apna log sokolu ke swagatam janaisu. 12 August National Library Day. Hebabe bhabilu amar moromor jikhini kitab ase. Hekhini apnalokor hoite share koru. Bahut kitab nai, kintu keikhonman busi nije porhibo porate loge hua nai. Kintu jikhini kitab ase hadhu kitab, kisman comics ase. Ekdom kom hoikho. দেখুৱাম ইয়াত কিছুমান ইয়াৰ এক্টিভিটি বুক কিছুমান বা কালাৰিঙৰ বুক কিছুমান বা তাৰ টেক্সট কিছুমান সেইবিলাক দেখুওৱা হোৱা নাই অকল যিবিলাক সাধু কিতাপ বা কমিক্স এনেকুৱা কিছুমান বাহিৰা কিতাপহে দেখাইছোঁ এইখন হৈছে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াচাৰৰ শান্তহিষ্ট হিষ্টপুষ্ট মহাদিষ্ট এই কিতাপখন মোৰ শৈশৱৰ এখন খুব ভাল লগা কিতাপ আছিলে সেইবাবে মৰমলৈও কিনি থৈছোঁ তাক অৱশ্যে এই কাহিনীটো মই এতিয়ালৈকে কোৱা নাই সি ডাঙৰ হৈ নিজে পঢ়িব বুলি মই কিতাপখন তালৈ কিনি থৈছোঁ সি কেতিয়াবা এনেকৈ লুটিয়াই মেলি চায় কিন্তু মই কাহিনীটো তাক এতিয়ালৈকে পঢ়ি দিয়া নাই কাহিনীটো গম পোৱাৰ লগে লগে তাৰ কিতাপখনৰ প্ৰতি হয়তো কৌতূহল নাইকিয়া হৈ যাবও পাৰে এইখন হৈছে এখন মৰেল ষ্টৰিজৰ কিতাপ ইয়াত তিনিটা মৰেল ষ্টৰি আছে এইখনো এখন মৰেল ষ্টৰিজৰ কিতাপেই এই কিতাপকেইখন একেলগে শিৱসাগৰ বুক ফেয়াৰৰ পৰা 2018ত কিনিছিলোঁ এই কিতাপখনতো তিনিটা মৰেল ষ্টৰিজ আছে এইখন হৈছে এখন ক্লাছিক ষ্টৰি কিতাপ ইয়াত তিনিটা পুৰণা সাধু আছে আলিবাবা এণ্ড দ্য 40 থিপছ পাছ ইন বুটছ আৰু আছে এলফছ এণ্ড দ্য শ্বুমেকাৰ ইয়াৰ পাছৰ কিতাপখন আমাৰ দুয়োটাৰে বহুত প্ৰিয় হয় নতুন উমলা গীত ইয়াত দুখন কিতাপ আছে অসমীয়া উমলা গীত আৰু নতুন উমলা গীত দুয়োখনেই ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ লিখা ইয়াত বহুত সৰু সৰু শিশু উমলা গীত আছে কবিতা আকাৰেও গাব পাৰি দুয়োখন কিতাপ একেলগ কৰি এনেকৈ চিলাই ৰাখিছোঁ এই কিতাপ দুখন তাক বহুত সৰুতেই কিনি দিয়া হৈছিল সেইবাবে সি অলপ ফালিছিলোঁ কিতাপকেইখন কিন্তু ধুনীয়াকৈ টেপ লগাই মেলি একদম ধৰিব নোৱাৰাকৈ আকৌ ৰাখিছোঁ এখন 2017ৰ ডিচেম্বৰতে কিনা নেক্সট কিতাপখন হৈছে এখন এক্টিভিটি বুক গুড হেবিটছ যদিও এখন এক্টিভিটি বুকছ ইয়াত মানে দেখাইছোঁ কাৰণ সি তাৰ বহুত প্ৰিয় হয় এখন সি গুড মেনাৰ বুলি কয় কিতাপখনৰ নাম ইয়াত কিছুমান সৰু সৰু বাচ্চাৰ কাৰণে মেনাৰ কিছুমান আছে কি কৰিব লাগে কি কৰিব নালাগে কোনটো কাম ভাল কোনটো কাম বেয়া এইখন কিতাপো অলপ ফালিছিলে বাৰু সি কিন্তু বুজা হোৱাৰ পৰা ভালকৈ ৰাখিছে নেক্সট আছে কেইখনমান ৰংমন অসমীয়া কমিক্স ইয়াত কেইবাখনো ৰংমন প্ৰায় 5-6খনমান এনেকৈ একেলগে চিলাই থৈছোঁ যাতে হেৰাই নাযায় ৰংমন আৰু আছিলে কিন্তু কেইবাখনো ৰংমন ফাটিলে আৰু অলপ কেইখনমান হেৰালেও সেইবাবে এইকেইখন এনেকৈ ৰাখিছোঁ ইয়াৰ পাছৰ কিতাপখন হৈছে জেৰেঙাৰ জয়মতী এই কিতাপখন সি সম্পূৰ্ণ নিজৰ মনৰ ইচ্ছাৰে কিনি অনা নিজৰ পচন্দ অনুসৰি আৰু এই কিতাপখন কাৰেংঘৰ চাবলৈ তাক লৈ যাওঁতে কাৰেংঘৰৰ বাকৰি এখন কিতাপৰ দোকানৰ পৰাই কিনি আনিছিলে ইয়াত বহুতো জয়মতীৰ লগত জড়িত ঘটনা কথা সৰু ল'ৰা ছোৱালীক সাধুৰ আকাৰে ক'ব পৰাকৈ দিয়া আছে এখন ধুনীয়া ভাল লগা কিতাপ ইয়াৰ পাছৰখন হৈছে পঞ্চতন্ত্ৰ সাধু যিখন অৰিজিনেল পঞ্চতন্ত্ৰ সাধু তাত মানে গোটেই কাহিনীটো জইনকৈ দিয়া আছে এটা এটা সাধু হিচাপে দিয়া নাই ইয়াত কিন্তু পঞ্চতন্ত্ৰৰ সেই সাধুবোৰ বেলেগ কৰি ছেপাৰেট কৰি এটা এটাকৈ সৰু সৰু সাধু নিচিনাকৈ দিয়া আছে তাৰে মাজৰ কোনোবা এটা পঢ়ি পেলাই সহজেই ক'ব পাৰি এইখন হৈছে ফাৰ্ষ্ট 100 words এইখন পিকচাৰ কিতাপ সৰুৰ পৰা বহুত ভাল পায় এতিয়াও কিতাপখন সি মাজে মাজে লৈ থাকে আৰু এনেকুৱা কিতাপ আৰু আছিলে পিকচাৰ ৱৰ্ড কিন্তু পিকচাৰৰ কিতাপ কিন্তু এইখন বেছিকৈ ভাল পায় কাৰণেহে এইখন ইয়াত মেনশ্যন কৰিছোঁ আৰু অতি শেহতীয়াকৈ তাৰ বাবে 4খন অমৰ চিত্ৰকথা নিছোঁ সতী আৰু শিৱ শংকৰদেৱ শিৱৰ কাহিনী
হাতীৰ গল্প, জাতকৰ কথা, এই চাৰিখন। ফেচবুকৰ টিংকল লভাৰ এপ বুলি এটা পেজ আছে, সেই পেজটোৰ জৰিয়তে এই কিতাপকেইখন আনিছোঁ। তেওঁলোকে এটা উদ্যোগ লৈছে, শিৱসাগৰৰ গীতুজ্জ্বল চেতিয়া নামৰ এজন যুৱকে এটা উদ্যোগ লৈছে, আমি সৰুতে পঢ়া টিংকল হওক, অমৰচিত্ৰ কথা, এইবিলাক ৰিপাব্লিছ কৰিব। সেয়া আমি পঢ়া কপিবিলাকৰে আকৌ নতুন কপি উলিয়াব। যদি আপোনালোক কোনোবা আগ্ৰহী হয়, সেই পেজটোলৈ গৈ টিংকলৰ কাৰণে, ৰিপাব্লিছ কৰা টিংকলৰ কাৰণে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। 5000 যদি কাষ্টমাৰ ৰেজিষ্ট্ৰেশ্যন হৈ যায়, তেওঁলোকে টিংকলবিলাক, আমি সৰুতে পঢ়া টিংকলবিলাক আকৌ ৰিপাব্লিছ কৰিব। এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এটাই, যাতে মৰমৰ কিতাপৰ প্ৰতি হেঁপাহটো বাঢ়ে, কিতাপবোৰক ভাল পাবলৈ শিকে, মৰমৰ লগতে সকলো শিশুৱে যাতে কিতাপ ভাল পায়, কিতাপৰ প্ৰতি আগ্ৰহ বাঢ়ে, তাৰেই কামনা কৰিছোঁ। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব।